নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ ইউটিউব চেনেল বাৰেন্যাছ হাৰ্বেল ৰেমেডিজ এণ্ড ৰেচিপিছলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকলৈ সৰু মাছৰ এটা সহজতে হোৱা আৰু বহু সোৱাদযুক্ত ৰেচিপি লৈ আহিছোঁ। মইনো কেনেদৰে সৰু মাছৰ ৰেচিপিটো বনালোঁ তাৰ বাবে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু ভাল লাগিলে লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব আৰু ওচৰতে থকা বেল বটনটো লাহেকৈ দবাই দিব। তেতিয়া আপোনালোকে মোৰ আহিবলগীয়া ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন পাই যাব। বাৰু আহকচোন আমি এতিয়া ভিডিঅ'টোৰ মাজলৈ যাওঁ। ইয়াৰ বাবে মই অলপমান সৰু মাছ ধুই চাফা কৰি ল'লোঁ। ইয়াতে মই অলপমান আদাৰ পেষ্ট বনাই দি দিছোঁ আৰু দুটা পিঁয়াজ মিক্সিত বটি পেলাই দি দিছোঁ। অলপমান মই এনেকৈ মিক্স কৰি দিম। তাতে মই কাটি ৰখা জলকীয়াকেইটাও দি দিছোঁ। ধনিয়াখিনি মই পিছত দিম। এতিয়া মই সোৱাদ অনুসৰি অলপমান নিমখ দি দিছোঁ আৰু অলপ হালধি দি দিছোঁ। এতিয়া মই গোটেইখিনি ভালদৰে মিলাই থ'ম। ভালদৰে যাতে গোটেই মাছখিনি মিক্স হৈ যায়। এতিয়া মই ইয়াতে প্ৰায় দুচামুচৰ জোখত কেঁচা মিঠাতেল দি দিছোঁ। এইখিনি মই ভালদৰে মিক্স কৰি প্ৰায় এঘণ্টামানৰ কাৰণে থৈ দিম। এনেদৰে বনাই খাবচোন আপোনালোকে, বৰ সোৱাদযুক্ত হয়। এতিয়া মই এখন পেন গৰম কৰি তাতে মই মাছখিনি দি দিছোঁ। লাহেকৈ মই গোটেই পেনখনতে বহলাই দিম। ইয়াত কোনো তেল দিব দৰকাৰ নাই আৰু। এতিয়া মই জুইটো কমাই দি ঢাকোন মাৰি প্ৰায় 5 মিনিটমান থ'ম। তাৰপিছত ঢাকনখন খুলি মই লাহে লাহে লুটিয়াই দিম যাতে মাছখিনি ভাঙি নাযায়। তাৰপিছত মই এতিয়া আকৌ 5 মিনিটমানৰ কাৰণে ঢাকি ৰাখি থ'ম। এতিয়া মই ঢাকনখন খুলি 1 চামুচ জালুকৰ গুড়ি দি দিছোঁ। অলপ লুটিয়াই দিছোঁ। তাতে মই কাটি ৰখা ধনিয়া পাতখিনি দি দিছোঁ। এতিয়া মই 1 চিটা নেমু চেপি দি দিছোঁ।
অলপ সময় কম জুইতে মই দি ৰাখিম আৰু হেতাখনেৰে তল ওপৰ কৰি দিম। খুব কম সময়ৰ ভিতৰতে আমাৰ সৰু মাছৰ এই টেষ্টি ৰেচিপিটো হৈ যায়। এতিয়া মই গেছটো অফ কৰি থৈ দিম। এইখিনি মই এতিয়া এনেদৰে ছাৰ্ভ কৰি দিছোঁ। আপোনালোকেও এনেদৰে বনাই চাবচোন। মোৰ সৰু মাছৰ ৰেচিপি হৈ গ'ল। আজিলৈ আহোঁ দেই। আকৌ এটা নতুন ভিডিঅ'ৰে আপোনালোকৰ ওচৰলৈ অতি সোনকালে আহি আছোঁ। ধন্যবাদ।